নমস্কাৰ বন্ধুসকল, আজি পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজি মোৰ বিশেষ এটা ভিডিঅ' বনাবলৈ লৈছোঁ। আমি গ্লু গান কেনেদৰে ইউজ কৰোঁ তাৰ বিষয়ে কিছু কথা ক'ম। আমি গ্লু গানটো প্ৰথমতে কাৰেণ্টৰ বৰ্ডত লগাই লৈছোঁ আৰু গ্লু গানৰ সেই ষ্টিকডাল ভৰাই লৈ 2 মিনিটৰ কাৰণে আমি কাৰেণ্টত হিট হ'বলৈ দিছোঁ। দেখিছে কিছুমান ৰং এই বগা বহীখনত লৈ লৈছোঁ, যাতে এইবিলাকৰ ওপৰত যেতিয়া গ্লু গানটো দি দিম তেতিয়া সেই গ্লু গানটোৱে সেই ৰংখিনিক ধৰি ল'ব আৰু ধৰি লৈ এটা ভাল লুক দিব। গতিকে দেখিছে জাষ্ট এটা আৰ্হি বনাই লৈছোঁ। হৈ গ'ল গ্লু গান গৰম, 2 মিনিটৰ কাৰণে ৰ'লেই হ'ল। দেখিছে কেনেদৰে ওলাই আহিছে মমৰ দৰে, কিন্তু মমতকৈ বহুত ভাল আঠা হয়। দেখিছে জাষ্ট এনেই লগাই চাইছোঁ, আপোনালোকে লগাই চাব পাৰে, বহুত ভাল বস্তু হয়। ডে টু ডে লাইফত এই গ্লু গানটো ইউজ বহুত ভাল ক্ষেত্ৰত হোৱা দেখা যায়। বিশেষকৈ কেতিয়াবা চাৰ্টৰ বুটাম সুলকি গ'লেও তাত লগাব পাৰে, বা কেতিয়াবা কিতাপ পত্ৰ বহি চহি আমাৰ বিশেষকৈ নোটবিলাক বা নোট বহীবিলাক ফাটি যাব পাৰে, তাত অন্য অখিলা কাগজ দিও লগাব পাৰে। দেখিছে মই এটা এচ আঁকি লৈছোঁ, এই এচটোৰ ওপৰেদি মই কিছুমান ৰং ছটিয়াই দিছোঁ আৰু এই ৰংবিলাক অলপ টাইমৰ পাছতে একদম ভালদৰে লাগি ধৰিব, যাতে এইটো যিমান যি ক'লেও এৰেখাই নাহে। দেখিছে মই এতিয়া জোকাৰি দিম বহীখন, যাতে সেই ৰংবিলাক আকৌ মই ইউজ কৰিব পৰাকৈ ৰাখি ল'ম। এতিয়া ল'লোঁ, এতিয়া চাওক এচত যিবিলাক ৰং লাগি আছে এইবিলাক ইমান সহজে নেৰায়। দেখিছে মই টকৰিয়াই দিছোঁ তথাপিও এৰুৱা নাই, সুন্দৰভাৱে লাগি ধৰিব তাত। আৰু বেলেগ ৰঙো দিব পাৰে। মই এইবাৰ আপোনালোকক দেখাম এটা ঘৰৰ কিছুমান অংশ এৰেখাই গ'ল, এইটো বজাৰৰ পৰা কিনি আনিছিলোঁ। গতিকে মই এইবিলাক পুনৰ আকৌ তাত লগাবৰ বাবে মই গ্লু গানটো ইউজ কৰিম। দেখিছে মই সুন্দৰভাৱে আঠাটো লগাই লৈছোঁ চাৰিওফালে আৰু অলপ প্ৰেছ কৰি দিছোঁ যাতে ভালদৰে লাগি ধৰে। দেখিছে সুন্দৰভাৱে প্ৰেছ কৰিলোঁ আৰু তলৰ এই অংশত লগাই লৈছোঁ আৰু সেই অংশত লগাই লৈ এতিয়া মই অলপ প্ৰেছ কৰি দিম। দেখিছে সুন্দৰভাৱে প্ৰেছ কৰি দিছোঁ আৰু মই এতিয়া ইয়াত কিছুমান ৰং লগাব বিচাৰিম। গতিকে মই প্ৰথম গ্লু গানটো দি লৈছোঁ আৰু এতিয়া ৰং অলপ বুলাই দিছোঁ যাতে এইখিনি লাগি ধৰে। অলপ দেখাত ধুনীয়া হ'ব পাৰে বুলি লগাই দিছোঁ, হয়তো নহ'বও পাৰে। জাষ্ট মই ইউজেছটোহে দেখাইছোঁ যে কেনেদৰে আমি ইউজ কৰিব পাৰোঁ। দেখিছে সুন্দৰভাৱে বুলাই দিছোঁ ৰং, এতিয়া ৰং বুলাই দিম তাৰ ওপৰত। জাষ্ট ইউজ কেনেকৈ কৰে গ্লু গানটো তাৰহে মই কিছু অংক দেখাব খুজিছোঁ। জাষ্ট এনেই অলপ দেখিবলৈ ভাল লাগিব আৰু দেখিছে বৰ ভাল লাগে, গণৰ নিচিনাকৈ একদম টেপি থাকিব লাগে, ৰংটো বৰ ধুনীয়াকৈ ওলাই আহে এই আঠাটো। আৰু সেইটো আঠা বৰ প্লাষ্টিকৰ টাইপৰ, মানে বৰ ভাল লাগে আৰু পাছত সুন্দৰভাৱে লাগি ধৰিলে এয়া চাব পাৰে, সুন্দৰ লাগিছে, বহুত ভাল লাগিছে দেখি। মই ইয়াত কিছুমান আৰু এড কৰিব বিচাৰিম কেইটামান বস্তু। এবাৰ মই কলমৰ সাঁফৰ দুটা ল'ম, দেখিছে কলমৰ দুটা সাঁফৰ মই এতিয়া তাত লগাবলৈ চেষ্টা কৰিম। গ্লু গানত অৰ্থাৎ লগাই লৈছোঁ আৰু তাত সুন্দৰভাৱে লগাই। যদি মোৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এই চেনেলটো। ধন্যবাদ।